ভয়ংকৰ দুঃসাহসিক শিহৰণকাৰী মন কৰক এই সমূহ দৃশ্যলৈ। জ্বলন্ত অঙঠাৰ ওপৰেদি অনায়াসে খোজকাঢ়িছে এইসকল লোকে। বসন্তৰ বতৰত অনুষ্ঠিত হোৱা শৰৎ পূজাৰ দৃশ্য এয়া। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চ'ত আৰু বহাগৰ সংক্ৰান্তিৰ দিনা কাৰ্বি আংলং জিলাৰ হাওৰাঘাট অঞ্চলত অনুষ্ঠিত হয় পৰম্পৰাগত চৰক পূজা। ভঙা কাছৰ টুকুৰাৰ ওপৰত শুই ফুৰিছে এজন লোক আৰু তেওঁৰ বুকুৰ ওপৰেদি পাৰ হৈ গৈছে এখন এখনকৈ কেইবাখনো মটৰচাইকেল। কিন্তু তাৰ পিছতো সম্পূৰ্ণ সুস্থ হৈ আছে এইজন লোক। আনহাতে এজন লোকক জীৱন্তে দীৰ্ঘ সময় ধৰি পুতি থোৱা হৈছিল, তাৰ পিছতো সুস্থ শৰীৰে পুনৰ মাটিৰ তলৰ পৰা ওলাই আহিছে এইজন লোক। এনেদৰে চৰক পূজা উপলক্ষে বিভিন্নজন ভক্তই চমক দিলে হাওৰাঘাটত। ইয়াতে আমি শিৱ কালী পাৰ্বতী হৰগৰি এইবিলাকৰ আৰাধনা কৰি থাকে। আৰাধনা কৰি পেলাই এক বছৰ আৰাধনা কৰে যে বাবা আমাক এইটো খেল ধেমালি আপোনাৰ আশীৰ্বাদত যাতে আমি এইটো গাছতলা মেলত আমি দেখুৱাব পাৰোঁ, হাজাৰ হাজাৰ ৰাইজক আমি আনন্দ উপভোগ দিব পাৰোঁ, সেইটোৱে ইহঁতে কামনা কৰে, হৰ পাৰ্বতী সেৱা কৰে। এয়া গোৱালপাৰা চহৰৰ বলদমাৰী চৰত সহস্ৰাধিক লোকৰ উপস্থিতি চৰক পূজা পালন কৰাৰ দৃশ্য। অসম বংগ সীমান্তৱৰ্তী তথা ধুবুৰী জিলাৰ সীমামূৰীয়া গাঁও লাওকুটিতো চৰক পূজাত দেখিবলৈ পোৱা গ'ল বহু শিহৰণকাৰী দৃশ্য। লোকবিশ্বাস অনুসৰি বানৰজাৰ দিনৰ পৰাই এই পূজা পালন কৰি অহা হৈছে। বানৰজাই শিৱক সন্তুষ্ট কৰিবলৈ নিজৰ পিঠিত বৰশীৰে পিন্ধাই চকৰিৰে শূন্যত ঘূৰি ঘূৰি পূজা কৰিছিল। সেই পৰম্পৰা অনুসৰিয়েই মহাদেৱৰ সাধকসকলে এতিয়াও একে পন্থাৰে পূজা অৰ্চনা কৰি আহিছে আজিৰ দিনটোত। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।